জল জীবন আসনি রূপায়ণের নামত লক্ষিমপুরত সংঘটিত হয়েছে ব্যাপক কেলেঙ্কারি। ইতিমধ্যে ইয়ার পূর্বে আমি বহুকেটা আসনি দেখালো, কিছু আসনিত যদি কোনোবাই মদর আড্ডা পাতিছে, কোনোবা কিছু আসনিত ভেকুলিয়ে পানির টেঙ্কিত ভেকুলিয়ে বাঁহ লৈছে বা হাবি জঙ্গলের মাজত আছে। আজি মই বর্তমান এই মুহূর্তত উপস্থিত আছো লক্ষিমপুর জেলার আমতলার এটা জেজেম আসনির পানি যোগান আসনিত। আর প্রথমে দেখাইছো অবস্থাটা চাওক, যে ঠিকাদারা এই আসনিখন কাম করবলে লয় ইতিমধ্যে প্রায় দেড় বছর পার করলে, কিন্তু আসনির কাম এটালে ইমানে আগবাহিলে। ইয়ারপর প্রায় 250 ঘর মানুষ এই অঞ্চলটোর 250 ঘর মানুষে এই আসনিখনেরপর পানি খাবলগিয়া আসলে, কিন্তু আজিলেকে এই অবস্থাতে থাকিলে পাইপ মানে মোট সহযোগী পাইপ সমূহ দেখাবলে অনুরোধ জানাইছো, যে আসনিখনের ভিতরতে এই পাইপবিলাকে আসলে প্রত্যেক ঘর মানুষত প্রায় 250 ঘর মানুষত পানি যোগান দিব লাগিছিলে জল জীবন মিশনের বিশুদ্ধ খোয়া পানি, কিন্তু পাইপিংই নহল এতালে পাইপলাইনের কামনে সম্পূর্ণ করব নয়। আর তার বিপরীতে যেসমূহ ঘর ইত্যাদি বনাইছিলে, পানি ট্যাঙ্কি বনাইছিলে, সেইখানে এনেই পড়ে আছে। আর যদি ট্যাঙ্কি মানে দেখাইছো, ট্যাঙ্কিটো এটা জাবর জোঠারে পুত খাই আছে, একবারে বিবর্ণ অবস্থাত আছে। যদি সম্ভব হয় মানে প্রথমে দেখাই লোলে অনুরোধ জানাইছো মোট সহযোগীক, যে আসলতে ট্যাঙ্কি ট্যাঙ্কিত পানি জমা হব, জমা হওয়ার পিছত ইয়ারপরা যে সকল লোক পানি যাব বিশুদ্ধ খোয়া পানি গই মানুষের ঘরলে যাব, মানুষের ঘর বিশুদ্ধ খোয়া পানি বলে রাইজে সেবন করব। এয়া হল ট্যাঙ্কির অবস্থা চাওক, জাবর জোঠরে পুত খাই আছে, গেলা পানিয়ে ভরি আছে, এইটো হল আমতলার একটা আমতলা অঞ্চলের একটা প্রায় 250 ঘর মানুষ সাঙুড়ি স্থাপন করা পানি যোগান আসনি। দুই নং জোরখাট পানি যোগান আসনি আমতলার দুই নং জোরখাট যুক্ত এই জেজেম আসনির অবস্থা মই দেখাই আছো। যথেষ্ট সংখ্যক লোকও আছে প্রতিক্রিয়া প্রকাশের কারণে, এই সকল লোকের কথা লক্ষিমপুর জেলা উপায়ুক্ত নুশুনে, এই সকল লোকের কথা ঠিকাদারে নুশুনে, এই সকল লোকের কথা আবেদন নিবেদন লক্ষিমপুর জেলা প্রশাসন তথা জনস্বাস্থ্য কারিকর বিভাগের লোক আছে কোনো নুশুনে। অবশেষত মনের কথা কবর কারণে আমার নিউজ 18 অসম নর্থ ইষ্টর ওসর আছে, আমি কথা পাতবলে পুনে পুনে যত্ন করি। মই বাইদেউ আসনি দেখি হল পানিহে পোৱা নাই, কি কব? সেয়াই আমার মানে দুঃখ লাগে আর কবলে সীমা নাই। আমার আজি দেড় বছর হল, আগর আমার উপরিপুরুষ সকল এনেকেই গই আছে, বহুত ডাঙর ডাঙর এডভার্টাইজ দি থাকে যে হর ঘর জল হর ঘর নল, কিন্তু আমার আজিও বিশুদ্ধ পানি আমাক খাবলে পোৱা নাই। সেয়ে আমাক এডভার্টাইজ দি পেলায় এই বস্তুটো এই প্রজেক্টটো ইয়াত এডভার্টাইজর কারণে রাখিব নালাগে, যদি আমাক লাগে বা জনসাধারণক বসাব লাগে বা জনসাধারণ থাকিব লাগে, সেয়ে আমাক খোৱা পানিটো অতি সোনকালে আমাক দিব লাগে। ঘরে ঘরে যে নলাবোৰ যে স্থাপন করে যে সংযোগ যে দিয়ে পানি সংযোগ, সেইবিলাক দিছে না নাই? সেইবোৰ দিয়াটো দিছে, এই কোৱা নাই জানো যে এই এডভার্টাইজৰ নিচিনাকে খাড়াকে রাখিছে, তাত কোনো সুইচ নাই, তাত কোনো যত এই ডাঙৰ ডাঙৰ পাইপবোৰ আপুনি যে এতিয়া দেখুৱাইছিলে যে এইবোৰ আমাৰ তাত জয়েন লগোৱাই নাই, আৰু পানী কেতিয়া পাম আমি মানে তাৰ টেপৰ খুঁটাকেইটা মানে পুতি থৈছে। মই পুনৰ কৈছোঁ যে চাওক, একেবাৰে ফাঁকিমি আছে ঠিকাদাৰে, সেই ঠিকাদাৰজনৰ নাম আমি ইতিমধ্যে গম পাইছোঁ, কমল কুমাৰ মোদী। মই পুনৰ উচ্চাৰণ কৰিছোঁ ঠিকাদাৰজনৰ নাম কমল কুমাৰ মোদী। সেই কমল কুমাৰ মোদী হল এগৰাকী প্ৰবল প্ৰতাপী ঠিকাদাৰ, যিগৰাকী ঠিকাদাৰক নেকি গা লৰাব নোৱাৰে লক্ষিমপুৰ জিলা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিসকল বিষয়া আছে, PSCৰ যিসকল বিষয়া আছে, তেওঁলোকৰ কথা নুশুনে কমল কুমাৰ মোদী। কেৱল এইটো আঁচনিয়ে নহয়, বহুকেইটা আঁচনি বিসংগতিপূৰ্ণ কমল কুমাৰ মোদীৰ, কিন্তু কমল কুমাৰ মোদীক এতিয়ালৈকে কিন্তু গা লৰাব পৰা নাই লক্ষিমপুৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগে। আৰু আছে ককা, ঘৰত ভাল খোৱা পানী দিয়াৰ কথা আছিলে চৰকাৰে, পাইছে নে নাই? তথাপিতো রাইজর মুখে আমি সবিশেষ কথাটা জানার যত্ন করি। দাদা আপনার ওসলে আইসো যে আসনিখনের কাম আরম্ভ করা প্রায় দেড় বছর হল বলে গম পাইছো, ঠিকাদার আহে না নাহে চাবলে? দাদা আমি দেখিয়ে নাপালো, আর গতি যিখিনি কাম করলে এইখানে সুচারুরূপে কামটো নকরিলে, আর ঘরে ঘরে যিখিনি টেপ বহুয়ালে তার টেপর আজি কোনো চিনাক্তকরণ নাইকিয়া, সব ভাগি ছিগি এদায় হয়ে গেল,
আৰু সম্পূৰ্ণ তলৰ যিটো সৰু পাইপ এডাল দিছিলে সেইটো 25 ফুটত দিবলগীয়া আছিলে, সেইটো তেনেকৈ সম্পূৰ্ণভাৱে কৰি নিলে, ক'ৰবাত কৰিছে ক'ৰবাত নাই কৰা। আৰু পানীটো এতিয়া বিশেষকৈ আমাৰ জনসাধাৰণখিনি এনেকুৱা অসুবিধা হৈছে যাতে পানীটো আমি পাব লাগে। এই বিষয়খিনিত এই আপোনালোকে পানী নাই পোৱা দেখিছোঁ, আঁচনিখনৰ কাম অসম্পূৰ্ণ হৈ আছে, এই বিষয়খিনি আপোনালোকে জিলা উপায়ুক্তই হওক বা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যি জিলাৰ বিষয়বীয়া আছে তেওঁলোকক জনাইছেগৈ নাই? তেওঁলোকক জনোৱা হৈছে, গতিকে দৰখাস্ত আকাৰেও দিয়া হৈছে আৰু নিজেও গৈ পেলানি কথাখিনি কোৱা হৈছে। তেওঁলোকে এই 2-4 দিনতে কামখিনি কৰি দিম বুলি কৈ পেলানি আৰু আহিব নালাগে বুলিও কৈছিলে। আমাৰ যিজন ল'ৰা আছিলে সেইজন এই প্ৰফুল্ল বনিয়া বুলি কয়, তেখেতে সকলো MLAৰ লগতো সহযোগ কৰিছে আৰু গৈছেও কথাখিনি আলাপ আলোচনা DC লগতো আলোচনা কৰিছে, দৰখাস্ত দিছে, কামখিনি হ'ব বুলি ক'লে, কিন্তু আজিলৈকে নাই। কিমান দিন হ'ল সেই আবেদনখন কৰা? আবেদন কৰা হ'ল আজি ছমাহমান মানুহে হৈ গ'ল বুলি ধৰি। এই সকলোকে আছিলে এতিয়া কাৰ ওচৰলৈ যাব? মই পুনৰ কৈছোঁ যে জলজীৱন মিছনৰ যি আঁচনিৰ কাম সেয়া সম্পূৰ্ণ হোৱাৰ কথা আছিলে যোৱা আগষ্ট মাহৰ ভিতৰত এটা জনস্বাস্থ্য কাৰিকৰী বিভাগে গুৱাহাটী কাৰ্যালয়ৰ পৰা এটা নিৰ্দেশনা জাৰি কৰিছিলে যে 15 আগষ্টৰ ভিতৰত আচলতে সকলো আঁচনি কামেই সম্পূৰ্ণ হ'ব লাগিব। কিন্তু কমল কুমাৰ মোদীৰ দৰে ঠিকাদাৰ তেওঁলোকে সেইজন ঠিকাদাৰে কালোকো কেৰেপ নকৰে, কোনো চৰকাৰী নিৰ্দেশনা নীতি নিৰ্দেশনা তালৈ কেৰেপ নকৰে, নিজৰ মন মৰ্জিৰ মতে কৰে। আৰু ভিতৰৰ অৱস্থা মই পুনৰবাৰ দৰ্শকসকলক দেখুৱাই ল'ম, সমানে সমানে তথ্যখিনি আমি কৈ থকাৰ যত্ন কৰিম। এয়া হ'ল কমল কুমাৰ মোদীৰ কামৰ নমুনা, যি অংশ আছে যিবোৰ পানী যোগান টেপৰ যিবোৰ অংশ আছে এনেদৰে ভিতৰত এনেদৰেই পৰি আছে, এইসমূহে আচলতে ব্যৱহাৰ কৰি আজি এই যি অঞ্চলটোৰ আঢ়ৈশ ঘৰ মানুহ আছে তাত আচলতে পানী যোগান দিবলগীয়া আছিলে। কিন্তু তাৰ বিপৰীতে চাওক যে জলজীৱন মিছনৰ আঁচনিৰ কামৰ নমুনা মই দেখুৱাবলৈ যত্ন কৰিছোঁ আৰু ইয়াৰ ঠিকাদাৰ হ'ল কমল কুমাৰ মোদী। কমল কুমাৰ মোদীক বাৰম্বাৰ নিৰ্দেশনা দিয়া হ'ল, কোনো নিৰ্দেশনা কমল কুমাৰ মোদীৰ দৰে ঠিকাদাৰে নামানে। আচলতে ইয়াৰ ত্ৰুটিটো ক'ত আছে, কিয় বাধ্য কৰিব নোৱাৰে আমাৰ প্ৰশ্ন, যে এজন ঠিকাদাৰক কিয় চৰকাৰৰ এটা ব্যাগম বিভাগ জনস্বাস্থ্য কাৰিকৰী বিভাগ PHC পাব্লিক হেল্থ যিটো ডিপাৰ্টমেণ্ট আছে কিয় সেইদৰে ঠিকাদাৰসকলক তেওঁলোকে নাকি লগাব নোৱাৰে, কাম কিয় কৰাব নোৱাৰে, দুৰ্বলতা ক'ত আছে? আমাৰ সন্দেহ হয় সেই ঠিকাদাৰৰ লগত গোপন কিবা বুজাবুজি আছে নেকি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ উৰ্ধতন কৰ্তৃপক্ষৰ, ধনৰ অংশ পাইছে নেকি, সেই সন্দেহ কিন্তু এতিয়া চবে কৰি আছে। কাৰণ এনেদৰে নীতি নিৰ্দেশনা উলংঘন কৰি এনেদৰে বহু আঁচনিৰ কাম অসম্পূৰ্ণ কৰি থৈ দিছে লখিমপুৰত। কেৱল এইটোৱেই নহয়, বহু আঁচনিৰ কাম ইতিমধ্যে আমি বাৰম্বাৰ দেখুৱাই আছোঁ, ধাৰাবাহিকভাৱে দেখুৱাই আছোঁ, তথাপিতো কিন্তু ঠিকাদাৰসকলক নাকি ল'বলৈ বাধ্য হওঁ সক্ষম হোৱা নাই জনস্বাস্থ্য কাৰিকৰী বিভাগ। আৰু যথেষ্ট সংখ্যক লোক আছে, মই সমগ্ৰ পৰিৱেশটোও দেখুৱাম, মোৰ সহযোগী দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এইটো হ'ল 2 নং আমতলাৰ 2 নং যোৰহাটৰ JSMৰ আঁচনিৰ এয়া দৃশ্য মই দেখুৱাই আছোঁ। এইসকল লোকে এতিয়া কেৱল সংবাদ মাধ্যমৰ ওপৰত ভৰসা কৰি আছে, কাৰণ তেওঁলোকে আবেদন নিবেদন কৰিলে, কোনো আবেদন নিবেদনৰ কামত নিদিলে, তেওঁলোকৰ আবেদন নিবেদন কোনো নুশুনিলে, জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ওচৰত আবেদন কৰিলে, DC জিলা আয়ুক্তৰ ওচৰত আবেদন কৰিলে, যে স্থানীয় বিধায়ক মানৱ ডেকাৰ ওচৰতো আবেদন কৰিলে, প্ৰায় 6 মাহ অতিক্ৰম কৰিলে, কাম কিন্তু একো নহ'ল, এনেদৰে অসম্পূৰ্ণ হৈ থাকিল আঁচনিখনৰ কাম। ৰাইজে এতিয়া পানী খাবলৈ, এইটো বিশুদ্ধ পানী বিচাৰিতা ৰাইজে হাহাকাৰ কৰিবলগীয়া হয়, তাৰ বিপৰীতে কিন্তু কোটি টকা, প্ৰায় 3 কোটিতকৈ অধিক টকা খৰচ কৰিলে আঁচনিখনৰ নামত, সমগ্ৰ পইচাখিনি কলৈ গ'ল, সমুলন চব পইচা কোনে আত্মসাত কৰিলে, ধনৰ অংশ কাৰ হাতলৈ গ'ল, সেয়া আমাৰ সন্দেহ হয় যে ইয়াৰ ধনৰ অংশ হয়তো বিভিন্নজনে পাইছে, গতিকে ঠিকাদাৰক নাকি লগাব পৰা নাই। এতিয়াও সময় আছে, এইসকল লোকৰ যি আশা সেয়া পূৰণ হওক সেয়া আমি কামনা কৰিম। আৰু সেইজন ঠিকাদাৰ কমল কুমাৰ মোদী, কোন আচলতে কমল কুমাৰ মোদী, এনেকুৱা মই মতালিয়ে কাম কৰা কমল কুমাৰ মোদীৰ দৰে ঠিকাদাৰক অন্ততঃ বাধ্য কৰাওক জনস্বাস্থ্য কাৰিকৰী বিভাগে, যে ৰাইজৰ কাম সময়মতে বা সঠিক ৰূপত কৰি তুলিবৰ বাবে। ৰাইজে বাট চাই আছে যে যেনেদৰে এডভাৰ্টাইজ দিয়ে কেৱল বিজ্ঞাপনতে আবদ্ধ নাথাকি কামে কাজে কৰি অন্ততঃ এইসকল লোকৰ মুখত এটুপি বিশুদ্ধ খোৱাপানী দিয়ক, এয়া সকলোৱে কামনা কৰি আছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।